Hey guys, ki khobor sokolore ahakor sokolu bhale asito aji eta notun vlogot swagatam janaisu aru ajir video ekdom special hoy kiba ta announce korim boli habisu ekhon dukanor kotha eta kar dukan ki kotha kebur etia nojonao baki etia goy asu ami eti road koisil na guwahati eti roadot goy asu jun khon mane food cart thake je hekhon amar mane nijor phalor pray bonwa hobo eneke direct ready made ot ponabo nidu ready made jagar aru তাতে আমি সকা বিচাৰিব যাম ইতিয়া মই আৰু মা এহলে মা তামুল খাই আছে সো এতিয়া যাও আৰু মোৰ মুখৰ অৱস্থা ইমান বেয়া হৈ গৈছে আপোনালোকে প্লিজ কোনোবাই যদি জানে গুৱাহাটীত ভাল স্কিন ডক্টৰ ৰেকমেণ্ড কৰক ইয়া সক মোৰ অৱস্থা এইবিলাক দেখিছে নাজানো কি হৈছে আৰু যোৱা এসপ্তাহ এই এসপ্তাহত হৈছে আপোনালোকে দেখি আছে ব্লগত সো নাজানো আৰু ভাল হয় নে নহয় বাকী এতিয়া ওলাই যাওঁ মা আৰু মই সকা টকা পাও নে নাপাও ঠিক নাই দেরি হলে মানে নাপাও পারো না সেখানে সোনকালে ওলাই যাও এটা বাজিছে দুটা 33 সো বলক আপনাদেরকে লৈ যাও আর মানে মই ভিডিওটো করার কারণ হইছে যদি কোনোবাই খুলিব বিচাৰে যদি কোনোবাই নিজৰ ফালৰ পৰা বনাব বিচাৰে তেনে গম পাব যে কোট সকা টকা পোৱা যায় ফুড কার্ড বিলাক বনোৱা বস্তু পোৱা যায় তো লেটস গো সো এটি রোডত এটা আহি পালো কিন্তু তেনেকে তো দোকানব দেখিছো সকা টকা কিন্তু আমি মানে এটা বিচারি আছো চাও পাও না পাও যদি পাও আপনার নিশ্চয় দেখামে না এইফালে হাতত ধরে ধরে পার করাবল হয়েছে মা হাতত ধরে ধরে পার করাছো দোকানখন পাইছো কি বলি কম এটি রোডের ফেলার পর আহতে যেটা ব্রিজের তলর এখন দোকান পাইছো এখন ইয়াতে পাইছো চাও এটা পছন্দ হয় নহয় দুটা সকা সিলেক্ট করে থাকছো এনেকুৱা বুৰে ন এইবিলাক চকাবিলাক দেই এনেকুৱাই বিচাৰি আছিলো বাৰু এইফালে লৈ লোৱা হৈছে তিনিটা আহি গ'ল আৰু এটা আহিব বাকী আছে আৰু নাই কমেও 2 কুইণ্টেল ওজন হৈ যাব তো এইখানে পোস্টার তাতে আপনাদের আহিব পারে আর আমার বস্তু লওয়া হয়ে গেল এইফালে দুটা দুটা দিছে আজ এনেকে লই যাব লাগিব এনেকে দিবেন কেবেক নিদিলে আমি কেনেকে লই যাম তাকে ভাবি আছো বিচারে খুচারি বেগত দিলে ও মায়ে এটা লৈছে মই এটা লৈছো এতিয়া দোকান দিয়ারহে কথা আর ন মা দোকানখন বনাব দিব লাগিব দোকানখন বনাব দি লওঁগে বস্তু ৰেডি আছে খালি বনাব দিব লাগে আৰু তাৰপিছত ধুনীয়াকৈ দোকানখন দিম আৰু ন দোকানখন দি হলে আপোনালোক আহিব লাগিব আৰু এড্ৰেছটো তেতিয়াহে গম যেতিয়া দোকানখন অপেনিং কৰিম ন ক'ত দিম কি কথা বজাৰৰ পৰা আহি পোৱা আমাৰ 2-3 ঘণ্টা হৈ গ'ল আৰু ভিডিঅ' ইমান কৰা নাছিলোঁ মই বোলো সেইদিনাখন যে কাপোৰ কিনিছিলোঁ মায়ে চাদৰ মেখেলা কিনিছিলে আপোনালোকক ধুনীয়াকৈ দেখুওৱা হোৱা নাছিলে মা যিহেতু খুৰীহঁত তাত আছিলে এতিয়া বোলো দেখাই দিওঁ এইয়া কাপোৰযোৰ চাওক ইমান ধুনীয়া এই কিবা এটা ভাল লাগিছে কাপোৰযোৰ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব এইটো হৈছে ব্লাউজ এইটো অ' এইটো ব্লাউজ ব্লাউজৰ এইটো চাগে পাৰি এইটো এইয়া এখন মেখেলা আৰু এইখন চাদৰ চাদৰখন মজা কিন্তু ৰেডিমেড হয় এইটো মানে আপোনালোকৰ এইটো বাহিৰৰ পৰা অনা হ'ব মোৰ মতে দেই বাহিৰৰ মাল হ'ব আমাৰ অসমৰ বস্তু মানে যোনটো হাতে বোৱা এইটো মেচিন মেড সেইটো নহয় এইটো মেচিন মেড হয় মানে ইয়াতে মেচিন নহয় মানে কি মেচিন মেডটো পাৰে যিমান যি মই ৰিভিউ দিওঁ সেইবোৰৰ পৰা ৰিয়েলটো দিওঁ সেইকাৰণে মই এইটো ৰিভিউটো ডাইৰেক্ট দি দিছোঁ আৰু এইটো মোৰ মতে এইটো টেক্সটাইল মানে বাহিৰৰ টেক্সটাইলত বনোৱা আজিকালি দেলহি বোলে ৰাজস্থান ৰাজস্থান নহয় কি আছিলে গুজৰাট গুজৰাটতো আমাৰ অসমীয়া চাদৰ মেখেলা বনোৱা হৈছে তো তাৰ পৰাও হ'ব পাৰে ইয়াতে নাম এটাও আছিলে নহয় কাপোৰ দেখি মানে মই গম পাওঁ আৰু যিহেতু আমাৰ দোকান আছিলে আগতে চাদৰ মেখেলা বিক্ৰী কৰিছোঁ তো সেইকাৰণে সেয়া নামটো চাওঁ ইয়াত আছেতো এইটো এন ডি বাকী একো লিখা নাই দেখিছে ডেট মিনচ এয়া হৈছে বাহিৰৰ মাল অসমৰ নহয় কিন্তু উপায় নাই কম দামত বস্তু আজিকালি মানে কি হৈছে কম দামত চাদৰ মেখেলা পায় কাৰণে মানুহে কিনে কিন্তু একচুৱেলি সেইবোৰ বাহিৰৰ বস্তু হয় আৰু যিবোৰ অসমত বনোৱা হয় সেইবোৰ বহুত দাম বেছি
হে কিজো অকমান বনুয়া কিটা মই দেখাই আছো দেই ভালকে দেখাব নাই উলিবাছন কাপুর কিটা আৰু এফালে মই ভাতৰ গানে ৰেডি কৰিছো সয়াবিন বনাম আজি কি বুলি কয় আমাৰ ভাষাত হাৰ্ডি নথকা মাংস এইখন চাদৰ আনিছিলে যে দেখাইছিলো মোৰ চাদৰখন ভিতৰত সোমোৱাই থলো এইখন চাদৰ মাৰ হয় চাদৰখন এইখন এইযোৰ কাপোৰ আনিছে এইযোৰ মেচিন মেড হয় একেলগে আনিছিলে য়েল্ল'যোৰৰ লগত এয়া কাপোৰযোৰ ধুনীয়া গাড়ী দিয়া ৰিহা আৰু ইয়াতে মই এটা বস্তু দেখাই আছো ইয়াতে মেখেলা লগাবলৈও পাৰি আছে এয়া এক্সট্ৰা এক্সট্ৰা মেখেলা লগাবলৈ পাৰি দিছে এইটো মানে ভাল কৰিছে আৰু এয়া অসমৰ মাল হয় মানে অসমৰ বস্তু হয় মানে বস্তু দেখিয়ে গম পোৱা যায় আৰু এইযোৰ কাপোৰ হৈছে অসমৰ হাতে বোৱা হেণ্ডমেড মানে বস্তু দেখিলে গম পোৱা যায় ন ৰিচাৰ্জ ছেট হয় এযোৰ লৈছে আপোনাৰ 1200 টকা 1250 ন 1350 1350 এযোৰ 600 এযোৰ লৈছে এখন লৈছে 400 350 আৰু সেই চাদৰ মেখেলাযোৰ লৈছে 600 টকা 650 এইটো হৈছে ঘিচা এইটো গাড়ী দিয়া কেঁচা পাত বুলি কৈছে মিক্স হ'ব পাৰে মিক্স কেঁচা পাতটো এইটো হৈছে এচি কটন সেইটো হৈছে ষ্টেপল কটন নেকি এইটো এইটো ষ্টেপল কটন বহুত দাম আছে আৰু চাদৰ অসমীয়া চাদৰ মেখেলাৰ আৰু এইসোপা হৈছে মোৰ তাত জমা হৈ থকা ব্লাউজৰ পিচ যি মই চিলাম বুলি ভাবিছিলোঁ কিন্তু মোৰ মেচিনটো বেয়া হৈ থাকিলে দুৰ্ভাগ্যবশতঃ চিলাব নোৱাৰিলোঁ সেইকাৰণে মায়ে এতিয়া লৈ যাব তাতে লোকেলত চিলাব আৰু এতিয়া ভাতকেইটা বনাই লওঁ সোনকালে আৰু অংকু আহি পাবা আজি বহুত দেৰিকৈ গুড মৰ্ণিং আজি হৈছে নেক্সট ডে আৰু আজি মা যাবলৈ ওলাইছে হোজাই ৰিটাৰ্ণ তললৈ গ'ল বাৰু মা মই মানে ভাত খাই আছিলোঁ জলদি জলদি ভাতকেইটা সোমোৱাই আহিছোঁ তললৈ ভাইটিয়ে থৈ আহিব ষ্টেচনত কাৰণ ভাইটিও আহিলে যোৱাকালি এহ মা যাম গৈ দে বাই বাই সকলোকে কৈছোঁ মা এতিয়া যাব বিজিখনত মই তাকে কৈছোঁ বিজিখনত বহুত কাজিয়া হয় কাজিয়া চাজিয়া নালাগিবা আৰু মানে কিয় জানো বিজিখনত আজিকালি ইমান বেছি কাজিয়া হয় মই দুবাৰমান গৈছোঁ আৰু মানে একচুৱেলি জেনেৰেল ডাব্বা কমাই দিলে যে আগতকৈ সেইকাৰণে মানে ইমানেই কাজিয়া হয় মানুহ বহিবলৈকে ওৱা যাবলৈ ওলালে এই এখন খাই লোৱা আমি ভাত বনাই আছো বেছি লম্বা নকৰো আৰু বাই বাই।